বিদ্যুতৰ পোহৰ কাহাৰিও নেৰখা এখন গাঁও এখন অসমতে স্বাধীনতাৰ 76 বছৰ পাছতো তেওঁলোকে বিদ্যুৎ সংযোগ পোৱা নাই ভাবক টিপচাকিৰ পোহৰতে তেওঁলোকে থাকিবলৈ হৈছে টিপচাকিৰ পোহৰত পঢ়ি তেওঁলোকৰ লৰাছোৱালী ডাঙৰ মানুহ হৈছে এখন গাঁৱৰ ৰাইজে সেইভাৱে চাকি লৈ লৈ এটা ৰাজপথলৈ ওলাই আহিছে আবাল বৃদ্ধ বনিতা প্ৰতিগৰাকী লোকৰ হাতত এটা এটা চাকি আৰু তাৰ পিছত তেওঁলোক ৰাজপথলৈ ওলাই আহিছে যে এইটোৱে আমাৰ জীৱন নেকি এই চাকিটো লৈ আমি থাকিব লাগিব নেকি আজি দেখে স্বাধীনতাৰ 76 বছৰ সম্পূৰ্ণ কৰি গল 77 বছৰ হবলৈ হল কিন্তু আজি পৰ্যন্ত এখন দেখে বিদ্যুৎ সংযোগ পোৱা নাই বিদ্যুতৰ এডাল তাঁৰো যোৱা নাই তেওঁলোকৰ ওচৰলৈ এটা তেওঁলোকে লাইট দেখি পোৱা নাই এখন ফেন তেওঁলোকে চলাই পোৱা নাই ফেন তেওঁলোকে দেখি পোৱা নাই বিদ্যুতৰ একো বস্তুৱে তেওঁলোকে দেখা নাই ভাবক কেনে এক আদিম যুগত তেওঁলোক বসবাস কৰি আছে গহপুৰৰ ৰতনপুৰ গাঁৱত এই ঘটনা সংঘটিত হৈছে টিপচাকিৰ পোহৰত জীৱন নিৰ্বাহ কৰিছে গাঁওবাসী আজিলৈকে তেওঁলোকে না বাল্ব দেখিছে না তেওঁলোকে বিদ্যুতৰ সামগ্ৰী দেখিছে টিপচাকিয়ে তেওঁলোকৰ বাবে জীৱন আলুপাড়া পঞ্চায়তৰ পূব ৰতনপুৰ গাঁৱৰ ৰাইজে আজিলৈকে বিদ্যুতৰ খুঁটা দেখা নাই এডাল তাঁৰো যোৱা নাই সেইসকল লোকৰ ওচৰলৈ হাতে হাতে টিপচাকিলৈ সেইবাবে ৰাইজে প্ৰতিবাদ কৰিছে আজি পৰ্যন্ত ইমান গৰমত উৎকট গৰমত তেওঁলোকে বিচনী মাৰিয়ে থাকিবলগীয়া হৈছে কাৰণ ফেন তেওঁলোকে শুনিছেহে যে ফেন বুলি কিবা এটা বস্তু আছে যিটো বিদ্যুতৰ জৰিয়তে ঘূৰে আৰু সেই ফেনৰ পৰা বতাহ পায় বা এ চিৰ শব্দ কথা হয়তো তেওঁলোকে শুনিছে যে কিমান ঠাণ্ডা বতাহ দিয়ে এ চিয়ে ফেন এ চি কুলাৰ এইবিলাক বস্তু তেওঁলোকে নামহে শুনিছে কিন্তু আজিলৈকে দেখা নাই হয়তো সেইবোৰ দেখিলে তেওঁলোকে হতভম্ব হৈ উঠিব এইসকল লোক আদিম যুগত বসবাস কৰি আহিছে চাওক আদিম যুগত বসবাস কৰি আছে এইসকল লোক চাকি লৈ লৈ তেওঁলোকে প্ৰতিবাদ কৰিবলগীয়া হৈছে বিদ্যুৎবিহীন এখন গাঁও বিদ্যুতৰ যোগান একেবাৰে নোপোৱা তেওঁলোকে বিদ্যুতৰ এটা খুঁটা তেওঁলোকে দেখা নাই আজিলৈকে তেওঁলোকে বাল্ব দেখা নাই সন্ধিয়া হোৱাৰ লগে লগে ধূপ কৰা অন্ধকাৰ অন্ধকাৰ চন্দ্ৰ তেওঁলোকৰ মাজত কেৰাচিন তেল তেওঁলোকে আনিবলগীয়া হয় কেৰাচিন যদি নোহোৱা হৈ যায় তেনেহ'লে চাকিটো তেওঁলোকৰ নহ'ব তেনেকৈ এইখন অসমত সংঘটিত হৈ আছে কোনোৱে যদি দলং পোৱা নাই কোনোৱে পথ পোৱা নাই উদঙাইছে এডাল বিদ্যুতৰ তাঁৰ গৰমত তেওঁলোকে বিচনা হয় ৰাতি নিশা তেল নহ'লে কেনেকুৱা এটা দুৰ্যোগ এটা সকলো ৰাইজে দৃঢ়তা লৈছোঁ আমাক সম্পূৰ্ণ পোহৰ দিব লাগিব যি ৰুলিং চৰকাৰ চলি আছে যদি পোহৰ নিদিয়ে আমি এই আগন্তুক নিৰ্বাচনত আমি ভোটৰ পৰা বঞ্চিত হ'বলৈ বাধ্য হ'ম আৰু আমি পোহৰ আমাক লাগিবই কিয় আমি বঞ্চিত হৈ থাকিম কাৰণ আজি জনা এই হেৰি যুগত এই আধুনিক যুগত আমাৰ লেখীয়া এখন পাঁচপুৰা গাঁৱে ইমান আন্ধাৰত ভুগি থকা জীয়াটো ভুগি থাকি আমি আজি অসমৰ এজন নাগৰিকত্ব আমাৰ যে কোনো অধিকাৰ নাই আমি নিজকে ধিক্কাৰ দিবলগীয়াত পৰিছোঁ আমি আজি হাতকেইটা খাই কোনোমতে আন্ধাৰতে শুবলগীয়া হৈছে বা বিচনা ল'বলগীয়া হৈছে আমাক বহুতবাৰ আমাক হাতী আহি ঘৰ ভাঙিছে ঘৰ দুৱাৰ ভাঙি আমাৰ কঁঠাল গছ গছনি ভাঙি ছিঙি বহুত কি কৰি আমি ভয়াটো যদি আমাৰ ইয়াত আহি বনীয়া জন্তুৱে কাৰণ পোহৰক অকণমান ভয় কৰে বনীয়া জন্তুৱে আজি সৰু কৈছে চেঁচা ওচৰতে আছে আমাৰ তেখেতলোকক দেখিছোঁ একোৱে অনিষ্ট নহয় কিয় তেখেতলোকৰ সম্পূৰ্ণ পোহৰে গোটেই ঘৰ নোসোমায় কিন্তু আমাৰ আন্ধাৰ জেগা আহি ইয়াত আহি সম্পূৰ্ণ আমাক অনিষ্ট কৰি প্ৰতি বছৰে আমাক অনিষ্ট কৰি আছে সৌ সিদিনা আহি গৈছে আমাৰ ইয়াত দুটা হাতী বনৰীয়া হাতী আহি সৌ সিপাকে আমাৰ কল গছ বাগান আছে চাহ বাগানৰ গছ গছি ভাঙি কৰি বহুতডোখৰ অনিষ্ট কৰি থৈ গুচি গৈছে এই স্বাধীনতা 75 বছৰ পাৰ হৈ গ'ল ধৰি লওক ডিজিটেল ইণ্ডিয়া বুলি শ্লোগান দি থাকে মন্ত্ৰী এম এল এসকলে যে আমি ডিজিটেল ইণ্ডিয়াত এতিয়া বাস কৰিছোঁ প্ৰতিটো হ'ব লাগে একাউণ্টখন কৰিবলৈ কণ্টালৈ পইচা দিনটোৰ ভিতৰত উলিয়াই আনিব লাগিছিলে আজিকালি
নাই এনেকে কিন্তু আমাৰ এই গাঁওখন এনেকুৱা চৰকাৰে একেবাৰে মানে কারেন্টটো দিবলৈ ধৰক আহি কৰিবা পুনৰ এ কাম কৰি দিম নেক্সট আমাৰ বৰ্তমান দুটা কাম কিন্তু তথাপি উৎপল বৰা আহি ক'লে যে মোক এইবাৰ আপোনালোকে জিকাওক এইখিনি মোৰেই মানুহ গতিকে আপোনালোকক মই এইবাৰ মাহিয়া চকুৰে নাচাওঁ মই যিমান পাৰোঁ আপোনালোকক কাৰেণ্টটো ব্যৱস্থা কৰি দিমেই সেইটো কোৱাৰ পিছত আমি ভাবিছোঁ হৈ যাব এইবাৰ কিন্তু এতিয়াও নহ'ল আকৌ আগন্তুক এতিয়া এম পি ইলেকশ্যন আহি পালেহি তথাপিও আমি কাৰেণ্ট নাপালোঁ বিশেষকৈ আমাৰ উঠি অহা প্ৰজন্মই পঢ়া শুনাৰ কাৰণে অসুবিধা হৈছে কাৰণ ল'ৰা ছোৱালীয়ে চাকি পোহৰত পঢ়িবলৈ কেৰাচিন তেল চৰকাৰে বন্ধ কৰি দিলে ডিজেল কিনিবলৈও আমাৰ হাতত পইচা নাথাকে চব দুখীয়া মানুহ ইয়াত হাজিৰা কৰি খোৱা মানুহে আছে সৰহভাগ গতিকে ইলেক্ট্ৰিচিটিৰ ফালৰ পৰা যদি একো নাপাওঁ আজি আমি হিমামৰীয়া অৰুণাচল কাষতে আছে আমাৰ চেঁচা পাহাৰ তাত আমি মোবাইলটো চাৰ্জ দিবলৈ যাব লগা হয় তাত চাৰ্জ দিবলৈ যাওঁতে আমাৰ পৰা 5 টকা মোবাইল চাৰ্জত লয় কিন্তু হয়তো এক ইউনিটো কাৰেণ্ট নুপুৰে তথাপি আমি দিব লগা হয় কাৰণ আমাৰ নিজৰ নাই সেইকাৰণে আমি দিব লগা হৈছে 5 টকা 10 টকা যি বিচাৰিছে আমি তাকে দিব লগা হৈছে গতিকে আমি এটাই সিদ্ধান্ত লৈছোঁ যে এই গাঁওবাসীয়ে যে আমি আগন্তুক ইলেকশ্যনত কোনো কাৰণতে আমি ভোট নিদিওঁ যদি আমাৰ পোহৰৰ ব্যৱস্থা নহয় তেতিয়াহ'লে কোনো কাৰণতে আমি ভোট দিব নাযাওঁ কোনো অঞ্চলতে দেখা নাছিলোঁ এনেকৈ অন্ধকাৰ জেগাত মানুহ থকা আৰু এতিয়া